ଫ୍ରେଣ୍ଡସ୍ ସ୍ୱସ୍ତିକ ଚିହ୍ନ ଖାଲି ଏକ ଚିହ୍ନ ନୁହେଁ ବରଂ ଆପଣଙ୍କର ଗୃହର ସୁଖ ଶାନ୍ତି ଏବଂ ପ୍ରଗତିର ପ୍ରତୀକ ଅଟେ ସମସ୍ତ ସ୍ନେହ ମୈତ୍ରୀ ଏବଂ ପ୍ରେମର ଏକ ଗଭୀର ଉନ୍ନତିମୂଳକ ସୂଚକ ଅଟେ ଯଦି ଏହାକୁ ବିଧିମତେ ପ୍ରୟୋଗ କରାଯାଏ ତେବେ আপোনালোকৰ গৃহৰে থকা সমস্ত বাস্তুদোষক দূৰ কৰিব দশ দিগুৰু বিভিন্ন সূত্ৰ আয়ু বৃদ্ধি কৰি তৎসহ আপোনাৰ শত্ৰু মানৰ কূটচক্ৰান্ত ভণ্ডোৰ কৰে আপোনাৰ ঘৰে নেগেটিভ এনৰ্জি প্ৰৱেশ কৰই দিয়ে নাই সকলো সৰ্ববিধ উন্নতি হ'ব লাগিব আপোনাৰ ব্যক্তিত্বৰে মানে গভীৰশীল প্ৰভাৱ পৰে যাদ্বাৰা কি আপোন সম খুব শীঘ্ৰ এক প্ৰষ্ঠিত ব্যক্তি ৰূপে পৰিগণিত হোৱে এই ସ୍ୱସ୍ତିକ ଚିହ୍ନ ଦେଖିବାକୁ ତ ନିଶ୍ଚିତ ଭାବରେ ଛୋଟ ଅଧିକାଂଶ ବ୍ୟକ୍ତି ଏହାର ଗୁପ୍ତ ପ୍ରୟୋଗ ବିଧି ନ ଜାଣିଥିବାରୁ ଏହାର ଚମତ୍କାର ଶକ୍ତିକୁ ଦେଖିପାରିନଥାନ୍ତି ଯାହାକି ଆଜିର ଏହି ଭିଡ଼ିଓର ଉଦ୍ଦେଶ୍ୟ ଆପଣମାନଙ୍କୁ ଗୃହର ଏହିଭଳି ଛଅ ଗୋଟି ସ୍ଥାନରେ ଏକ ସ୍ୱତନ୍ତ୍ର ବିଧିମତେ ଏହି ସ୍ୱସ୍ତିକ ଚିହ୍ନକୁ କେବଳ ଅଙ୍କନ କରିବା ଦ୍ୱାରା ଆପଣଙ୍କ ଗୃହର ଯଥେଷ୍ଟ ଧନ ଧାନ୍ୟର ଉନ୍ନତି ହେବା ସହ ଆପଣଙ୍କର ବ୍ୟକ୍ତିଗତ ଜୀବନର ମଧ୍ୟ ଏକ ପ୍ରଭାବଶାଳୀ ଭୂମିକା ଫୁଟି ଉଠେ ଯାହାକୁ କି ମୁଁ ଅତ୍ୟନ୍ତ ପ୍ରାଞ୍ଜଳ ଭାବରେ ଏ ଭିଡ଼ିଓ ଭିତରେ ଆପଣମାନଙ୍କ ସହ ସେୟାର କରୁଛି ଆପଣମାନେ ଭିଡ଼ିଓଟିକୁ ଧ୍ୟାନପୂର୍ବକ ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଦେଖିକରି ଏ ବାବଦ ଜ୍ଞାନକୁ ଆହରଣ କରିନିଅନ୍ତୁ ଏବଂ ଏହି ସରଳ ବିଧିର ପ୍ରୟୋଗ କରିକିରି ଆପଣମାନଙ୍କର ଜୀବନରେ ସମସ୍ତ ଉନ୍ନତି କରିବା ସହ স্নেহ প্ৰেম মৈত্ৰীৰে গৃহক বান্ধি ৰখু আপোনালোকৰ শত্ৰু মানে যদি আপোনালোকৰ পিছা লাগিছিল আৰু আপোনালোক গৃহক বিভিন্ন নকৰাত্মক শক্তি প্ৰেৰণ কৰি আপোনালোকৰ ধন জীৱনক হানি কৰোঁ তে তাহিব কিভৰিহেৰে দূৰীভূত হৈ যাই পাৰিব এই অমূল্য তথ্যক আপোনালোক পূৰ্বৰ এইটি ক্ষুদ্ৰ নিবেদন য'তে আজি প্ৰথমবাৰটো কি আমাৰ চেনেলে ভিজ কৰিল ক'লে ঠা ল কলৰৰ সবসক্ৰাইব বটনু ক্লিক কৰি বে আইকন ক্লিক কৰি অল নোটিকেচন উপে ক্লিক কৰি চেনেলটো সবসক্ৰাইব কৰাই নি ତେବେ ଫ୍ରେଣ୍ଡସ୍ ଏବେ ଆସନ୍ତୁ ସିଧାସଳଖ ନଜର ପକାଇବା ଏହି ସ୍ୱାସ୍ଥ୍ୟ ଚିହ୍ନର ଏଇ ଯେଉଁ ବିଶେଷ ପ୍ରୟୋଗ ବିଧିଟି କିଭଳି ଯାହା ମାଧ୍ୟମରେ କି ଆମେମାନେ ଜୀବନରେ ଟଙ୍କା ପଇସାର ସମସ୍ତ ଅଭାବକୁ ଦୂର କରିବା ସହ ସ୍ନେହ ପ୍ରେମ ସମ୍ପର୍କକୁ ଆମେ ଗଭୀର ମଜବୁତ କରିପାରିବା ଏବଂ ତତ୍ସହ শত্ৰু মানৰ কবলু গৃহক ৰক্ষা কৰি পাৰিবা তে এই স্বস্তিক চিহ্নটো অংকন কৰিব আপোনালোক যো প্ৰথম কাীটি ব্যৱহাৰ হু যা দেকি আপোনাৰ স্বস্তিক চিহ্নটো অংকন কৰীটো আপোনাৰ প্ৰথম প্ৰস্তুত কৰাৰ অতি সাধাৰণত অধিকাংশ ব্যক্তি মানে এই স্বস্তিক চিহ্ন কেৱল সিন্ধু মাধ্যমেৰে অংকন কৰি থাকে যা দ্বাৰা ইয়াৰ চমৎকাৰ ফল সেনে দেখি পাৰি নাথাকে মই এই আপোনালোক গোটেই উপ গোটেই ডাকে আপোনালোকে কাগজ কলম বাহি নোট কৰি নিব যা মই আপোনালোক ডাকুচি দি চাৰিটা জিছ সি আপোনালোকৰ পাখে থোৱা যে কোনো পূজা সামগ্ৰী দোকানেৰে অনুসন্ধান কলে অলপ কিছু টকা খৰ্চৰে আপোনাৰ ইয়াতে প্ৰথমত আপোনাক আৱশ্যক পাৰিব লাচনৰ গুণ্ড হও কি লা চন কাঠ হও যা আপোনাৰ চন্দন পেডিৰে ঘৰকিৰি কিছু প্ৰলেপ বাহপাৰিব আপোনাৰ এক নম্বৰ নোট কৰোঁ লাচনৰ কাঠ কি লাচনৰ পাউডৰ দুই নম্বৰ আপোনাৰ নোট কৰোঁ সিন্দুৰ যা মুখ্য অংশ এই স্বস্তিক চিহ্ন অংকনৰ যি কাী প্ৰস্তুতিৰে তিনি নম্বৰ আপোনালোকৰ ৰহিব পঞ্চামূৰ্তৰ প্ৰস্তুতি কোনো ব্ৰাহ্মণৰ সহায়তাৰে আপোনাৰ পঞ্চামূৰ্তৰ প্ৰস্তুতি কৰাৰি নম্বৰৰে আপোনালোকৰ ৰব গোলাপ অতৰ যা কি পূজা সামগ্ৰী দোকানেৰে পাই কি অতৰ বিকুব দোকান মানকেৰে কিেচনাৰী দোকানেৰে পাই পাঁচ নম্বৰৰে আপোনাৰ ৰব অষ্টগন্ধ কাী এই অষ্টগন্ধ কাী যে কোনো পূজা সামগ্ৰী দোকানত সহজে মিল আপোনাৰ এতিক জিনি প্ৰথমে সংগ্ৰহ কৰি নিগ্ৰহ কৰি চাৰিলা যে কোনো পূৰ্ণিমাৰে গোটেই কাী প্ৰস্তুত কৰো সমস্ত একাঠি মিছাই দেই পূৰ্ণিমাৰে আপোনাৰ মানে যে কোন আপোনাৰ কৰি পাৰিব দিনবেলা কৰি পাৰিব ৰাত্ৰ বেয়া কৰি পাৰিব এইভল ভাৱে এই সমস্ত জিছক মিছাইকি আপোনাক কাী প্ৰস্তুত কৰো যদি পুৰুষ মানে স্বস্তিকচিহ্ন অংকন কৰবে সক্ষিণ হস্তৰ অনামিকা আঙুৰি ব্যৱহাৰ কৰিবমিকা আঙুৰি অধিকাংশ দৰ্শ জানি পাৰিম যেতিয়া বুজাইপেৰে ঠিক সেই ভিডিঅ' দেখুনা তুমি জানিব কেমি ভিডিঅ'টো স্কিপ কৰি দেখিলা ফলৰে এই বুজেই তত্বে লুট যেতলে কুয়া হচ্ছে তাকে গভীর ধ্যান পাঁচ মিনিট সাত মিনিট দশ ভিডিও যদি আপনার কেবল স্কিপ করি ভিডিও গুডি দেখবে এ সমস্ত জ্ঞান নেবে অর্ধ জ্ঞান আপনার যে কর্ম করছেন নিশ্চিত লাভ এবং কমেন্ট বক্স স্যার কাম কলানি কাম করবেনি আপনার তো নিজে জ্ঞান ঠিক সে কাম বাটে মানে যদি পুৰুষ মানে এই স্বস্তিক চিহ্নক অংকন কৰে তাৰপিছত সেই দক্ষিণ হস্তৰ অনামিকা আঙুৰি ব্যৱহাৰ কৰোঁ অনামিকা আঙুৰি হ'ল আপোনাৰ কাণি আঙুঠি বা কনিষ্ঠা আঙুৰি পাখ মধ্যম আগুৰি নামিকা আঙুৰি মুৰ্দি পিন্ধা যায় যাওঁ ৰিং ফিংগৰ মানে কহু যদি পুৰুষ মানে অংকন কৰোঁ সৰ দক্ষিণ হস্তৰ অনামিকা আঙুৰি ব্যৱহাৰ কৰো নাৰী মানে হ'লে সেই বাম হস্তৰ অনামিকা অঙুৰি ব্যৱহাৰ কৰো তে এই কাী প্ৰস্তুত কৰি চাৰা পৰে যি ছি স্থানে ইয়া আপোনাৰ লেখিব তাহুঠ গুৰুত্বপূৰ্ণ বিষয় বহুত ধ্যান সহকাৰে শুনো মই যে ছি স্থান আপোনালোক নিৰ্দেশ কৰোঁ সেই ছি স্থানে হি আপুনি স্বস্তিক চিহ্নক অংকন কৰিব স্বস্তিক চিহ্নকু এই বিধিমতে অংকন কলে ই কেৱল এক চিহ্ন হৈ কি ৰ প্ৰতীক হৈ ৰহেনী বৰং এক শক্তিশালী যন্ত্ৰ ৰূপে পালি যায় যা দ্বাৰা কি ইৰ যোন চাৰি গোড় চাৰি দিগুৰু ধন আকৰ্শ কৰিবক শক্তি আকৰ্শ কৰি থাকে ନକରାତ୍ମକ ଶକ୍ତିକୁ ବିଦାୟ ଦେଇଥାଏ ଶତ୍ରୁମାନଙ୍କ ନଜର କେଉଁ ବ୍ୟକ୍ତିମାନଙ୍କର ନଜର ଆପଣଙ୍କର ଗୃହ ଉପରେ ପଡ଼େ ନାହିଁ ଅନେକ ଉନ୍ନତି ଏହାର ମାଧ୍ୟମରେ ଘଟେ ଯଦି ଚମତ୍କାର ଆପଣମାନେ ଏହି ବିଧି ପୂର୍ବକ କରିପାରନ୍ତି ତ ଯେଉଁ ଛଅ ଗୋଟିଏ ସ୍ଥାନରେ ଆପଣମାନେ ଏହାକୁ ଅଙ୍କନ କରିବେ ତାକୁ ଶୁଣି ନିଅନ୍ତୁ ପ୍ରଥମ ସ୍ଥାନ ଆପଣଙ୍କର ରହିବ ପୂଜା ଘର ଯେଉଁ ସ୍ଥାନରେ ଆପଣଙ୍କର ଗୃହରେ ପୂଜା ଘର ଅଛି ଠାକୁର ଘର ଅଛି ସେହି ସ୍ଥାନର ଯେକୌଣସି ଫଟୋ କାନ୍ଥରେ ଆପଣ ପ୍ରଥମ ଗୋଟିଏ ସ୍ୱସ୍ତିକ ଚିହ୍ନକୁ ଅଙ୍କନ କରନ୍ତୁ ଏହାର দ্বিতীয় রহব মুখ্য দরজার সামনাপট এবং ভিতরপট মুখ্য দরজার সামনাপটে আপনার স্বস্তিক চিহ্ন গোটিয়ে অঙ্কন করতু এবং তার ঠিক ভিতরপট আউ গোটি স্বস্তিক চিহ্ন অঙ্কন এই এইভাবে গলা আপনার তিন গোটি স্থান চতুর্থ স্থান রহবো আপনার পাঁড়ি টাঙ্কি যে আপনার গৃহর পাণিটাঙ্কি অনেক ব্যবহারপ আপনার যেক জায়গা আছে সেই স্থানের আপন মানে এই স্বস্তিক চিহ্নক অকন কৰোঁ পাণি গোটেই এইবোৰ জিছ যা মোৰ পূৰ্ব ভিডিঅ'ৰে মই আপোনালোক পাণিৰ স্বতন্ত্ৰ মেম'ৰি পাৱাৰি গৃহৰে কেও সকাৰক শক্তি কাৰোবাৰ হ'ল কি নকৰাক শক্তি কাৰবাৰ হ'ল তা সেই পাণিমৰেই প্ৰথমত মিছি যায় পাণি এক অদ্ভুত প্ৰয়োগ বিধি যা মোৰ পূৰ্ব ভিডিঅ' শেয়াৰ কৰিছে পাণিমেৰে গৃহৰ যথেষ্ট উন্নতি কৰিহে অত্যন্ত সূক্ষ্ম প্ৰয়োগ দ্বাৰা অর্থবে আপন মানে এই পাঁড়ি ট্যাঙ্কি গোটি স্বস্তিক চিহ্নকে অঙ্কন করতু এর পরবর্তী আপনার স্থানটি রাচ্ছি আপনার যে সেই আপনার স্বস্তিক চিহ্ন অঙ্কন করতু রাত্রে যে দুষ্ট আপনার সবার হোক এবং আপনার ভিতরে অদৃশ্য দুঃখ কষ্ট যন্ত্রণা দুঃখ কষ্ট এই বেডে যেত আপনার স্বস্তিক অঙ্কন করে শক্তি মানে খুব শীঘ্ৰ আপোনাৰ ব্যক্তিগত পৰিসৰ বহুত দূৰক চালি যায় সকাৰক শক্তি অভ্যদয় আপোনাৰ ভিতৰত ঘটি থাকে যা দ্বাৰা আপোনাৰ এক উন্নতিৰ বাট খুলি থাকে সমস্ত মনি ব্লকেজৰ পথু উন্মোচন কৰি থাকে এইভাৱ ভাৱে এই পঞ্চম স্থানৰে আপোনাৰ বেড উপেৰে এই স্বস্তিক চিহ্নক অংকন কৰোঁ ষষ্ঠ স্থান ৰব আপোনাৰ ধন পেটি ধন বস বা গৃহৰ তেজী বস যি আপোনালোকৰ অঁ সেই আপোনাৰ ଆଉ ଗୋଟିଏ ସ୍ୱସ୍ତିକ ଚିହ୍ନକୁ ଅଙ୍କନ କରନ୍ତୁ ଏହାକୁ ବିଧିପୂର୍ବକ ଆପଣ ଦୈନିକ ସକାଳ ସ୍ନାନ ପରେ ଏବଂ ସନ୍ଧ୍ୟାବେଳେ ଧୂପ ଦୀପ ଅର୍ପଣ କରନ୍ତୁ ମହାଲକ୍ଷ୍ମୀଙ୍କର ବୀଜ ମନ୍ତ୍ର ଶ୍ରୀମ୍ ସରଫଳା ଦୀର୍ଘାୟିକାର ଅନୁସାର ଶ୍ରୀମ୍ ଏହାକୁ ଆପଣ ସେଇଠି ଏକଶହ ଆଠ ବାର ଉଚ୍ଚାରିତ କରନ୍ତୁ ଏହା ଦ୍ୱାରା ଆପଣଙ୍କର ସର୍ବବିଧ ଉନ୍ନତି ଘଟେ ଶତ୍ରୁମାନେ ଦୂରରେ ରୁହନ୍ତି ଆପଣଙ୍କ ଜୀବନରେ ସୁଖ ଶାନ୍ତି ପ୍ରେମର ଏକ ଝଲକ ଦେଖିବାକୁ ବି ମିଳେ আপোনাৰ এই সূক্ষ্মক্ৰিয়াটো আজি ঠাৰু ব্যৱহাৰ কৰি দেখন্তু দেখিব ইয়াৰ চমৎকাৰ ফল আপোনাৰ উপকৃত হ'লপৰা চাংসাথী মহলাৰ কৰোঁ যিহেতু এই সূক্ষ্ম প্ৰয়োগ টি সমসে কৰক তাৰ জীৱনত উন্নতি কৰি পাৰিব আপোনালোক মহলক্ষ্মীৰ অশেষ কৃপা প্ৰাপ্ত হৈ পাৰিব ভিডিঅ'ৰ এই ক্ষুদ্ৰ পৰিসৰ মধ্য মতে এই বিদায় দিয়ক পুনি আপোনাৰ দেখা হ'ব এইভাৱে শিক্ষণীয় ভিডিঅ'ৰে সেই পৰ্যন্ত দৰ্শক বন্ধু আপোনালোকে মংগলময় কৃপাৰ ভালেৰে থাকো ৰো